ইয়াতে চাওক হেডলাইটৰ পৰা আৰম্ভ কৰি বাম্পাৰ ফেণ্টাৰ গোটেই ভিতৰত সোমাই গৈছে চলো যি হ'ব লগা আছে হৈ গৈছে ভেঁচ কিয়াক ভিতৰত বাৰু কি হৈছে চাই লওঁ এইটো হ'ল হেডলাইট আৰু হেডলাইটৰ এই গেপ চাওক দেখিছে এই গেপ দেখিলে কিমান হৈছে এয়া চাওক এতিয়া ইয়াতে বাম্পাৰ ফেণ্টাৰ হেডলাইট আৰু লগতে আমাৰ এয়া গাড়ী গোটেই বস্তু খোলা আছে এইখিনি বস্তু চাওক কমপ্লিট খুলি বাহিৰত ওলাব লগা হ'ল লাহেকে ওলাই দি আহি থাক আহিব চিধা চিধা আহি থাক বাছ লাহে লাহে আহি থাক বাছ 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 আহিছে ওলাইছে গাড়ীখনত গাইজ বাম্পাৰটো ফেণ্টাৰখন আৰু হেডলাইটটোক বাহিৰে বেলেগ একো বস্তু ডেমেজ হোৱা দেখা পোৱা নাই এতিয়ালৈকে যিখিনি দেখিছোঁ বাহিৰত এইখিনিয়ে আৰু ভিতৰত কি হৈছে মই এবাৰ বনেটটো খুলি চালে গম পাম চলো গাইজ গাড়ীখনত ক্ষতি কি হৈছে মই এতিয়া আপোনালোকক দেখুৱাওঁ ইয়াতে চাওক হেডলাইটৰ তলত বাম্পাৰত দেখিছে এইটো পুৰা গেপ হৈ গৈছে লগতে ইয়াতে হেডলাইটৰ ছাইডত দেখিছে ফেণ্টাৰৰ ওচৰত এইটো পুৰা গেপ হৈ গৈছে হাত সোমাই যায় লগতে গাইজ ইয়াতে হেডলাইটৰ ওপৰত পুৰা স্কেচ পৰিছে এইবিলাক দেখিছে পুৰা ক্লিয়াৰকৈ গম পায় ইয়াতে পুৰা স্কেচ পৰিছে লগতে বাম্পাৰত এইটো গেপ চাইছে আৰু তলত চাওক ইয়াতে তলৰ ওপৰৰ পৰা তললৈকে পুৰা এইবিলাক পেইণ্ট ৰিমুভ হৈ গৈছে তো এইখিনি কাম ওলাইছে গাড়ীখনত আৰু লগতে গাইজ চাওক ইয়াতে ফেণ্টাৰটো দেখিছে ইয়াতে এটা হেভি ডেণ্ট পৰিছে মানে ফেণ্টাৰটোৰ ভিতৰত সোমাই গৈছে লগতে গাইজ যোনখন গাড়ী এই গাড়ীখনক হিট কৰিছিলে সেই গাড়ীখনৰ পিছৰ টায়াৰে এই গাড়ীখনক ফ্ৰণ্টৰ টায়াৰত হিট কৰিছিলে দেখিছে ইয়াতে স্কেচ পৰি আছে হুইল কেপৰ ওপৰত গাইজ এতিয়া চাওক আপোনালোকক মই এটা বস্তু দেখুৱাই আছো ইয়াতে পিছপিনে আহিছো দেখুৱাইছো এইখন গাড়ীত মানে মই এইখন গাড়ীত এই গাড়ীখন চপাই পেলাই আপোনালোকক জাষ্ট এটা ফুটেজ দেখুৱাইছিলো এইখন গাড়ীত চাওক কোনো ধৰণৰ ক্ষতি হোৱা নাই কাৰণ এইখন গাড়ীত মই জাষ্ট আপোনালোকক ডেমোহে দেখুৱাইছো গাড়ীখন কেনেকৈ এই ঘটনাটো ঘটিছিল চাওক যি গতিকে বেলেগ গাড়ী এখন এই গাড়ীখনক হিট কৰি থৈ পেলাই গুচি গৈছে এতিয়া কাষ্টমাৰে মানে ভাবিছে যে বহুত টকা খৰচা হ'ব সেইকাৰণে মই ভাবিলোঁ এই ভিডিঅ'টো আপোনালোকক বনাই দিওঁ আৰু আপোনালোকে এটা আইডিয়া পাওক যে গাড়ীখনত এনেকুৱা মানে গাড়ী ঘোঁৰাটো এনেকুৱা ঘটনা হৈয়ে থাকে তাই আপোনালোকে এটা আইডিয়া পাওক যে এই এনেকুৱা ধৰণৰ কাম কিছুমান যেতিয়া গাড়ীত ওলাই কিমান টকা খৰচা হয় তো সেইকাৰণে ভিডিঅ'টো আপোনালোকে শেষলৈকে স্কিপ নকৰাকৈ চাই থাকক গোটেইখিনি বস্তু মই ডিটেইলছত আপোনালোকক আজি কৰি দেখুৱাম চলো গাইজ এতিয়া দেৰি নকৰোঁ পটাপট খোলা কাম আৰম্ভ কৰি দিওঁ আৰু প্ৰথমতে আমি খুলিব লাগিব ফ্ৰণ্ট বাম্পাৰটো কাৰণ বাম্পাৰটোত স্কুবিলাক লাগি থকা কাৰণে কি হৈছে হেডলাইটটো লাগি আছিলে কাৰণ হেডলাইটটোৰ গোটেইকেইটা ব্ৰেকেট ভাঙি গৈছে ভাঙি পেলাই হেডলাইটটো জাষ্ট লাগি আছে বাম্পাৰ খোলা হৈ গৈছে এটা হেডলাইটটো ওলাই দিলে হৈ গ'ল বাকী আমাৰ ইয়াতে দেখুৱাব লগা কাম আপোনালোকক আছে যিটো ফেণ্টাৰ হয় ফেণ্টাৰটো দেখুৱাইছিলোঁ প্ৰথমতে এটা ডেণ্ট পৰি আছিলে এই দেখিছে ইয়াতে ভিতৰত সোমাই গৈছে তো এই ডেণ্টটো হাতেৰে যিমান পাৰোঁ উঠাবৰ কাৰণে চেষ্টা কৰিম দেখিছে ইয়াতকৈ আৰু বেছি ইয়াতে উঠাব পৰা নাযাব ইয়াতকৈ আৰু বেছিকৈ উঠাব পৰা নাযাব কিয় কাৰণ এইখন হাতহে হয় হাতোৰা নহয় এতিয়া যিয়ে নহওক খুলিব লাগিব ফেণ্টাৰখন খুলিব লাগিব খুলি পেলাই বাদ বাকী ছেটিংছত আনিব লাগিব কাৰণ ইয়াতে এটা বৰ্ডাৰ আছে সেই বৰ্ডাৰটো মিলাব পাৰিব লাগিব যদি এনেকৈ মিলাও এনেকৈ কাম নহ'ব গতিকে কাম ভাল কৰিবৰ কাৰণে সেইকাৰণে খুলি ল'লোঁ বাহিৰত এতিয়া আমাৰ গোটেই খোলা হৈ গৈছে ভিতৰত চাওক মানে যিবিলাক বাকী পেনেল আছে ইয়াতে কোনো ধৰণৰ ক্ষতি হোৱা নাই ইয়াতে আমাৰ গোটেইখিনি পেনেল খোলা হৈ গৈছে লগতে গাইজ দেখুৱাই দিওঁ বাম্পাৰটোত ইয়াতে যিবিলাক মানে স্কেচ পৰিছে ইয়াতে গোটেই পেইণ্ট ৰিমুভ হোৱা জেগাবিলাকত আমাৰ ৰিপেইণ্ট কৰিব লাগিব মানে পেইণ্ট জব হ'ব আৰু লগতে গাইজ হেডলাইটটো ৰিপেয়াৰিং কৰিম ফেণ্টাৰখনত ডেণ্টিং বাকী আছে এই ডেণ্টিংখিনি কমপ্লিট কৰি ল'ম গাইজ ফেণ্টাৰখনত যিটো ডেণ্ট পৰিছিলে সেই ডেণ্টটো ক্লিয়াৰ কৰিছোঁ আৰু ইয়াতে কোনো ডেণ্ট পোলাৰ নোহোৱাকৈ আমি ডেণ্টিঙৰ কামখিনি কমপ্লিট কৰিছোঁ আৰু ৰিজাল্ট এয়া আপোনালোকৰ সন্মুখত কেনেকুৱা হৈছে জনাব নাপাহৰিব কমেণ্ট কৰি এনেকুৱা সৰু সুৰা এক্সিডেণ্টেল কেছ কিছুমানত যদি আমি কিছুমান বস্তু ৰিপেয়াৰিং নকৰি পেলাই ৰিপেয়াৰিং কৰিব পৰা বস্তু ৰিপেয়াৰিং নকৰি পেলাই কি কৰোঁ চেঞ্জ কৰোঁ তেতিয়া গৈ পেলাই এষ্টিমেটটো কাষ্টমাৰৰ বাঢ়ি যায় সেইকাৰণে গাইজ আমি কৰিছোঁ কি যিখিনি পাৰ্ট ইয়াতে ভালেই আছে মানে ৰিপেয়াৰিং কৰিব পৰা কণ্ডিশ্যনত আছে সেইকাৰণে আমি কি কৰিছোঁ এইবিলাক পাৰ্ট আমি ৰিপেয়াৰিং কৰিছোঁ যেনেকৈ এই ফেণ্টাৰখন আমি ৰিপ্লেচ নকৰিলোঁ কিয় কাৰণ ইয়াত ইমান বেছি হেভি ডেণ্ট নাছিলে ভিতৰত গাড়ীখনত যি গতিকে ইমান বেছি ইম্পেক্ট হোৱা নাই সেইকাৰণে আমি ৰিপেয়াৰিং কৰি পেলাই গাড়ীখন দিবৰ কাৰণে চেষ্টা কৰিছোঁ গাড়ীখনত যিবিলাক আমাৰ প্ৰতি এপ্লিকেশ্যনৰ কাম আছিলে অল কমপ্লিট হৈ গৈছে মানে শুকোৱা হৈ গৈছে কাটাও হৈ গৈছে এতিয়া আমাৰ কাম হ'ল স্প্ৰে কৰা তো তাৰে আগতে আমি অলৰেডি আমি কালাৰ বনাই ৰাখিছিলোঁ গাড়ীখনত এইটো কালাৰে গাড়ীখনত এপ্লাই কৰা হ'ব আৰু এই কালাৰটোৰ নাম হৈছে গাইজ নিউ চুফ্ৰিয়েল হোৱাইট বুলি কোৱা হয় তো এইটো কালাৰ অলৰেডি বনাই থোৱা আছিলে তো ইয়াতে বৰ্তমান স্প্ৰে হ'ব
নৰ্মেলি যেতিয়া আমি কালাৰ বনাওঁ গাড়ী এখনত যিকোনো এটা চাফা পেনেলৰ পৰা কালাৰটো চাই পেলাই মানে মিলাই পেলাই সেম টু সেম তেনেকুৱাকৈ পেইণ্ট বনাই যায় আমিও সেম তেনেকুৱাকৈ মিলাই পেলাই বনাইছিলোঁ বাট ইয়াতে একো কামত দিয়া নাই কিয় কাৰণ গাড়ীখন যেতিয়া ভালকৈ চাওঁ মানে গোটেই বডিত পেইণ্ট কৰা আছে সেইকাৰণে ক'ৰবাত মিলিছে ক'ৰবাত মিলা নাই আমাৰ লগতো সেম তেনেকুৱা হ'ল কালাৰ বনোৱাৰ পিছত এতিয়া মানে কিছুমান পেনেলৰ লগত কালাৰটো মেটচ হোৱা নাই এবাৰ পেইণ্ট কৰি দিয়াৰ পিছত মানে এবাৰ পেইণ্ট জব হোৱাৰ পিছত কাষ্টমাৰে গাড়ীত ডেলিভাৰী লোৱাৰ টাইমত কোনো কম্প্ৰমাইজ নকৰে সেইকাৰণে আৰু এবাৰ টেষ্ট কৰি পেলাই কালাৰটো এবাৰ চোৱা যাব যাতে বাকী পেনেলবিলাকৰ লগতো কালাৰটো সেম টু সেম মিলে গাইজ ভালকে চোৱাৰ পিছত আমি এতিয়া গম পাইছোঁ যে গাড়ীখনৰ বাকী কেইটা পেনেলতো অলৰেডি ৰিপেইণ্ট হৈ আছে মানে পেইণ্ট জব আগতে এবাৰ হৈ গৈছে সেইকাৰণে আমাৰ এই কালাৰটো বনাওঁতে অকণমান টাইম লাগিছে কাৰণ নিউ চুইফ্ট ৰিয়েল হোৱাইটে আছিলে লাষ্ট টাইমত আমি গম পাই গ'লোঁ যে আমি যিখন ফেণ্টাৰত এতিয়া পেইণ্ট কৰিব ওলাইছোঁ এই ফেণ্টাৰখনত পেইণ্ট কৰা হোৱা নাছিলে তো সেইকাৰণে ইয়াতে মিলাওঁতে অকণমান সময় লাগি গৈছে এতিয়া কালাৰ বনোৱা হৈ গৈছে কমপ্লিট এতিয়া স্প্ৰে কৰিবৰ কাৰণে ৰেডি দুটা লেয়াৰ গাইজ স্প্ৰে কৰা হৈ গৈছে আৰু বৰ্তমান আমাৰ ফাইনেল লেয়াৰটো বাকী আছে তো তাৰে আগতে কি কৈছে অকণমান টাইম শুকাব দিয়া হৈছে তেতিয়ালৈকে বাম্পাৰটো ৰেডি কৰিব বাকী আছে আৰু বাম্পাৰটো ৰেডি কৰাৰ পিছত ফাইনেল লেয়াৰ স্প্ৰে কৰা হ'ব চাওক গাইজ গাড়ীখন আমাৰ পেইণ্ট জবৰ পৰা ওলাই আহিছে আৰু এতিয়া চলিব আমাৰ ইয়াতে ফিটিঙৰ কাম মই আপোনালোকক দেখুৱাই আছোঁ ফাইনেলছত গোটেই অল কমপ্লিট কৰি পেলাই গাড়ীখন কেনেকুৱা হৈছে কামখিনি গাড়ীখনত থকা গোটেইখিনি কাম কমপ্লিট হৈ গৈছে ফাইনেলি আমাৰ ডেলিভাৰীৰ কাৰণে গাড়ী ৰেডি হৈ গৈছে বাম্পাৰ পেইণ্ট হৈছে লগতে ফেণ্টাৰৰ ডেণ্টিং আৰু পেইণ্টিঙৰ কাম আছিলে ক্লিয়াৰ হৈ গৈছে হেডলাইটৰ যিটো স্কেচ আছিলে আৰু ফেণ্টাৰৰ ডেণ্ট গোটেইখিনি ক্লিয়াৰ হৈ গৈছে এতিয়া মই আপোনালোকক দেখুৱাই গাড়ীখনৰ গাইজ ফাইনেলছত কেইটামান আপোনালোকে চাই লওক প্ৰথমতে হুইল কেপটো কেনেকুৱা আছিলে চাওক ইয়াতে দেখিছে এইবিলাক গোটেই টায়াৰৰ স্কেচ পৰিছিলে তো এইটো আমি ৰিমুভ কৰি পেলাই দেখিছে ইয়াতে আমি কোনো নতুন হুইল কেপ লগা নাই সেইটো হুইল কেপে অলপ মেহনত কৰিছোঁ একদম অৰিজিনেল আগৰ নিচিনা হৈ গৈছে নাভাবিব যে এইটো নতুন লগাইছোঁ নেক্সট গাইজ ইয়াতে ওপৰত চাব ফেণ্টাৰটো দেখিছিলে ইয়াতে পুৰা এইখিনি জেগাত ডেণ্ট পৰিছিলে এটা তো সেই ডেণ্টটো ক্লিয়াৰ কৰিছোঁ ইয়াতে দেখিছে এইটো হৈছে আগতে ডেণ্ট পৰিছিলে এই ডেণ্টটো আমি ৰিমুভ কৰি পেলাই ইয়াতে পেইণ্ট জব হৈছে আৰু ডেণ্টিঙৰ কাম চলিছে লগতে গাইজ হেডলাইটত ইয়াতে হাত সোমাই যোৱা এটা গেপ আছিলে মই দেখুৱাই আছোঁ আপোনালোকৰ গেপটো তো ইয়াতে গাইজ চাওক এইটো দেখিছে ইয়াতে গেপ তো এই গেপটো আমি মেইনটেইন কৰিছোঁ 0 to 0 বনাইছোঁ পুৰা প্ৰপাৰ একদম ফিনিচিং আহিছে ইয়াতে চাওক প্ৰথমতে মই দেখুৱাইছিলোঁ হেডলাইটৰ তলত এটা গেপ আছিলে বাম্পাৰত এই গেপটো আমি মেইনটেইন কৰিছোঁ পুৰা 0 to 0 হৈ গৈছে তো গাইজ ইয়ালৈকে আপুনি ভিডিঅ'টো চাইছে যেতিয়া ভিডিঅ'টো হয়তো আপোনালোকৰ অলপ হ'লেও ভাল লাগিছে যদি গাইজ ভাল লাগিছে তেতিয়াহ'লে আপোনালোকৰ মতামত কমেণ্ট বক্সত জনাব নাপাহৰিব এতিয়া গাইজ কথা হ'ল বাজেট কিমান আহিল সো গাইজ মই স্ক্ৰীনত আপোনালোকক দেখুৱাই দিছোঁ তো গোটেইখিনি কামত আমাৰ ইমান টকা বাজেট আহিছে গাড়ীখন পেইণ্টিং এণ্ড পেনেল পেইণ্টিং আৰু লগতে গাইজ মেকানিকেলটো এড কৰি পেলাই বহুত কম বাজেট এটাত আমি গাড়ীখন ৰেডি কৰিছোঁ আৰু গাইজ কাষ্টমাৰে কামখিনিক লৈ পেলাই ছেটিছফাইড হৈছে সো গাইজ ভিডিঅ'টো চাই যদি আপোনাৰ অলপ হ'লেও ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰি দিব আৰু গাইজ চেনেল যদি নতুনকৈ আহিছে তেতিয়াহ'লে গাইজ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি পেলাই নটিফিকেশ্যন হিট কৰি ল'ব আৰু মই এনেকুৱা অট'মেটিক ভিডিঅ' আপোনালোকৰ ওচৰলৈকে লৈ আহি থাকোঁ তো গাইজ আজি ভিডিঅ'টো বাছ ইমানখিনিতে মই হেক কৰিছোঁ লগ পাম নেক্সট এটা ভাল ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে বাই